এনএইচপিএছৰ নদীবন্ধত ভয়ংকৰ ভূমিস্খলন। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ মূল বান্ধৰ ৰাইট বেংকত ভয়ংকৰ ঘটনা। যিকোনো মুহূৰ্ততে তচনচ হ'ব পাৰে লাখ লাখ লোকৰ জীৱন। অৱশেষত সঁচা হ'ল শংকা। ৰাজ্যৰ দল সংগঠন বিশেষজ্ঞসকলৰ তুমুল প্ৰতিবাদৰ মাজতো 5 মাৰ্চত কেন্দ্ৰীয় চৰকাৰক উপহাৰস্বৰূপে পৰীক্ষামূলকভাৱে বিদ্যুৎ উৎপাদনৰ বাবে মুকলি কৰি দিয়া হৈছিল নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প। চলিত বৰ্ষৰ জুন মাহলৈ 2টাকৈ টাৰ্বাইনৰ জৰিয়তে 500 মেগাৱাট বিদ্যুৎ উৎপাদনৰ লক্ষ্য লোৱা হৈছিল যদিও ভৱিষ্যতে এই জলবিদ্যুৎ প্ৰকল্পটিত সৰ্বমুঠ 8টাকৈ টাৰ্বাইন কাৰ্যক্ষম কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল ৰাষ্ট্ৰীয় জলবিদ্যুৎ শক্তি নিগম অথবা NHPCয়ে। কিন্তু নিৰ্মাণ কালৰে পৰাই বিভিন্ন দুৰ্ঘটনাৰ সন্মুখীন হৈ অহাৰ উপৰিও বিভিন্ন সময়ত বিভিন্নজনে এই বান্ধৰ পৰা ভৱিষ্যতে হ'ব পৰা ক্ষয় ক্ষতিৰ পৰিমাণো যে ৰাজ্য চৰকাৰে বহন কৰিব পৰাতকৈ বহুগুণে বেছি সেই কথাও সকীয়াই দিছিল। কিয়নো নামনি সোৱণশিৰিৰ ঠুনুকা তথা বালিয়া পাহাৰীয়া মাটিত এনেধৰণৰ বান্ধ যে পৰৱৰ্তী সময়ত ভূমিস্খলনৰ দৰে ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'ব সেই কথা নিশ্চিত আছিল। তাৰ পাছতো এই সকলো সকীয়নী প্ৰতিবাদৰ প্ৰতি উদাস দৃষ্টি গ্ৰহণ কৰি 5 মাৰ্চত পৰীক্ষামূলকভাৱে বিদ্যুৎ উৎপাদনৰ বাবে আৰম্ভ কৰা হৈছিল জলবিদ্যুৎ প্ৰকল্পটো। এই জলবিদ্যুৎ প্ৰকল্পটি অসম আৰু অৰুণাচল প্ৰদেশৰ সীমাৰ মাত্ৰ 3.2 কিলোমিটাৰৰ ভিতৰত খৰস্ৰোত সোৱণশিৰি নৈৰ বুকুত নিৰ্মাণ কৰা বান্ধটোৰ সন্মুখত ৰৈ আছিল বাৰিষা কাল। মাৰ্চৰ পৰা ভৰপক বাৰিষালৈ মাজত মাথো 3টা মাহ। এই 3টা মাহতেই ৰাইজে ল'ব লাগিব নিজৰ নিজৰ দায়িত্ব। এতিয়া বাৰিষা নহওঁতেই অৰুণাচল প্ৰদেশত অহা প্ৰবল বৃষ্টিপাতে বান্ধটোৰ উপৰিভাগৰ জলভাণ্ডাৰত জমা হৈছিল বিশাল পৰিমাণৰ পানী। পৰৱৰ্তী সময়ত সেই পানীৰ হেঁচাতেই হয় ভূমিস্খলন। যিকোনো মুহূৰ্ততেই বানপানীত তচনচ হৈ পৰিব পাৰে লক্ষাধিক ৰাইজৰ জীৱন।